নমস্কাৰ, জে আই জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰে কৃষকৰ আয় বৃদ্ধিৰ বাবে নতুনকৈ ঘোষণা কৰা এখন যোজনা সম্পৰ্কত, যিখন যোজনা ধানৰ পাছত সৰিয়হ অৰ্থাৎ ধান ক্ৰয় ইতিমধ্যে চৰকাৰে কৰিছে সমৰ্থিত মূল্যত। আপোনালোক সকলোৱে জানে, যিসকল কৃষক হয়, বিশেষকৈ ধান উৎপাদন কৰা কৃষকসকলে ইতিমধ্যে চৰকাৰক ধান বিক্ৰী কৰি যথেষ্ট লাভান্বিত হৈছে। এইবাৰ চৰকাৰে ন্যূনতম সমৰ্থিত মূল্যত সৰিয়হ ক্ৰয় কৰিবৰ বাবে আগবাঢ়ি আহিছে। ইতিমধ্যে আপোনালোকে যদি সৰিয়হ উৎপাদন কৰিছে বা আপোনালোকৰ অঞ্চলৰ কোনোবা যদি সৰিয়হ খেতি কৰা কৃষক আছে, তেখেতসকলৰ বাবে এই ভিডিঅ'টো যথেষ্ট প্ৰয়োজনীয় হয়। যিসকলে এতিয়ালৈকে গম পোৱা নাই যে সৰিয়হ আপুনি কেনেকৈ বিক্ৰী কৰিব, যিহেতু এনেকুৱা বহুতো কৃষক আছে যিসকলে সৰিয়হ উৎপাদনৰ পাছত সৰিয়হখিনি সঞ্চয় কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়, আৰু লগতে সৰিয়হ বিক্ৰীৰ বাবেও তেখেতসকলে উপযুক্ত বজাৰ নাপায়। এতিয়া চৰকাৰে এইবাৰ সৰিয়হ ক্ৰয় কৰিব, নিম্নতম সমৰ্থিত মূল্য হ'ল 5,450 টকা প্ৰতি কুইণ্টেলত। কথাটো মন কৰিব, প্ৰতি কুইণ্টেলত 5,450 টকাকৈ চৰকাৰে সৰিয়হ ক্ৰয় কৰিব। এতিয়া এই সৰিয়হ ক্ৰয় কৰাৰ বাবে চৰকাৰে যিখন যোজনা ইতিমধ্যে আৰম্ভ কৰিছে, সেই যোজনা মতে ক্ৰয়ৰ সময়সীমাটো আপোনালোকে প্ৰথমতে চাই লওক। 29 মে'ৰ পৰা 26 আগষ্টৰ ভিতৰত আপোনালোকৰ পৰা চৰকাৰে সৰিয়হ ক্ৰয় কৰিব। কৃষি বিভাগৰ দ্বাৰা অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে ন্যূনতম সমৰ্থিত মূল্যত পোনপ্ৰথমবাৰৰ বাবে কৃষকৰ পৰা সৰিয়হ ক্ৰয় কৰিব চৰকাৰে। এইটো যথেষ্ট গুৰুত্বপূৰ্ণ যিসকল খেতিয়ক হয় তেখেতসকলৰ বাবে, আৰু যিসকলে এতিয়ালৈকে খেতি কৰা নাই তেখেতসকলেও ভৱিষ্যতে খেতি কৰিবৰ বাবে উৎসাহ নিশ্চয় পাব চৰকাৰৰ এই আঁচনিৰ জৰিয়তে। এতিয়া আপোনালোকে সৰিয়হ ক্ৰয় কেন্দ্ৰসমূহ চাই লওক। ক্ৰয় কেন্দ্ৰ হ'ল গোগামুখ, জিলা ধেমাজি, ক্ৰয় কেন্দ্ৰ বঙালমৰা, জিলা লখিমপুৰ, ক্ৰয় কেন্দ্ৰ চেনিজান, জিলা যোৰহাট, ক্ৰয় কেন্দ্ৰ ঢেকিয়াজুলি, জিলা শোণিতপুৰ, ক্ৰয় কেন্দ্ৰ হয়বৰগাঁও, ৰহা নগাঁও, চাংশাৰীৰ আমিনগাঁও, কামৰূপ জিলাৰ বৰপেটাৰ হাউলি, বৰপেটা জিলাৰ গোসাঁইগাঁও, কোকৰাঝাৰ, গৌৰীপুৰৰ ধুবুৰী। কৰ্তৃত্বশীল বিষয়াসকল হ'ব সংশ্লিষ্ট সচিব, নিয়ন্ত্ৰিত বজাৰ সমিতি। এই নম্বৰকেইটাত আপোনালোকে যোগাযোগ কৰিব পাৰে। যদি আপুনি ধেমাজি জিলাৰ, তেতিয়াহ'লে ধেমাজি জিলাৰ এই পোনে পোনে থকা এইটো নম্বৰ 9065261935 আপুনি যোগাযোগ কৰিব পাৰে। লখিমপুৰৰ হ'লে 9435133698 যোগাযোগ কৰিব পাৰে। যোৰহাটৰ হ'লে 9435090734 যোগাযোগ কৰিব পাৰিব। শোণিতপুৰৰ হ'লে 9435404509 যোগাযোগ কৰিব পাৰিব। যদি আপুনি নগাঁৱৰ, তেতিয়াহ'লে 9435162898 যোগাযোগ কৰিব পাৰে। কামৰূপৰ হ'লে 9954313214 যোগাযোগ কৰিব পাৰে। বৰপেটাৰ হ'লে 9101409798 যোগাযোগ কৰিব পাৰে। কোকৰাঝাৰৰ হ'লে 8724936461 যোগাযোগ কৰিব পাৰে। ধুবুৰীৰ যদি আপুনি, তেতিয়াহ'লে 8638577937 যোগাযোগ কৰিব পাৰে। গতিকে আপোনালোকে যদি ইতিমধ্যে সৰিয়হ উৎপাদন কৰিছে আৰু বিক্ৰী কৰিব খোজে, তেতিয়াহ'লে এই মোবাইল নম্বৰত যোগাযোগ কৰি সৰিয়হসমূহ চৰকাৰক বিক্ৰী কৰিব পাৰে। বিক্ৰীৰ বাবে কৃষকসকলক সংশ্লিষ্ট পৰ্টেলত পঞ্জীয়নভুক্ত হোৱাটো বাধ্যতামূলক। আপোনালোকে পৰ্টেলত প্ৰথমতে পঞ্জীয়ন কৰাব লাগিব। জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ পৰা কৃষক প্ৰমাণ পত্ৰ সংগ্ৰহ কৰিব লাগিব। কৃষক প্ৰমাণ পত্ৰৰ লগতে আধাৰ কাৰ্ড, বেংক পাছবুকৰ প্ৰতিলিপি আৰু মোবাইল নাম্বাৰ সংশ্লিষ্ট কৰ্তৃত্বশীল বিষয়াৰ ওচৰত জমা দিব লাগিব। গতিকে এইখিনি আপোনালোকে কৰিব লাগিব। কৰাৰ পাছতহে কিন্তু সৰিয়হ আপোনালোকে বিক্ৰী কৰিব পাৰিব। এতিয়া এইখিনি যদি আপোনালোকে কৰিব খোজে, আপোনালোকে নিৰ্দিষ্ট বিষয়াসকলৰ লগত যোগাযোগ কৰিব লাগিব। এতিয়া আপোনালোকে কাৰ কাৰ লগত যোগাযোগ কৰিব চাওক, সবিশেষ আপোনালোকে জানিবৰ বাবে যোগাযোগ কৰিব পাৰে। জিলা কৃষি বিষয়া, কৃষি উন্নয়ন বিষয়া, উপ মুখ্য কাৰ্যবাহী বিষয়া, অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ। নেক্সট আহিলে সহ বাণিজ্য বিষয়া, অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ, আৰু সংশ্লিষ্ট সচিব, নিয়ন্ত্ৰিত বজাৰ সমিতি। যদি আপোনালোকে সৰিয়হ বিক্ৰী কৰিব খুজিছে, তেতিয়াহ'লে এইকেইজন বিষয়াৰ লগত আপোনালোকে যোগাযোগ কৰক। আৰু এটা কথা আপোনালোকে চাই লওক, সৰিয়হৰ গুণাগুণটো কেনেকুৱা সেইটো আপোনালোকে চাওক। মিহলি হৈ থকা বৰ্জ্য পদাৰ্থ সৰ্বোচ্চ 2%, ইয়াকে সামৰি মিহলি হৈ থকা অন্য শস্য সৰ্বোচ্চ 10%, মিহলি হৈ থকা অপৈণত পতনুৱা আদি সৰ্বোচ্চ 4%,
লগতে মিহলি হৈ থকা পচা পোকে খোৱা আদি সৰ্বোচ্চ 2% মিহলি হৈ থকা সৰু তথা নিশকটীয়া শস্য সৰ্বোচ্চ 10% আৰ্দ্ৰতা সৰ্বোচ্চ 8%। এতিয়া গুণাগুণৰ ক্ষেত্ৰত আপোনালোকে এইকেইটা কথাটো গুৰুত্ব দিব লাগিব যিহেতু আপোনালোকৰ শস্যখিনি বিক্ৰী কৰাৰ আগতে এই গুণাগুণ সম্পৰ্কত আপোনালোক নিশ্চিত হৈ ল'ব লাগিব। যদি আপোনালোকে আপোনালোকৰ উৎপাদিত শস্য চৰকাৰক বিক্ৰী কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে মনত ৰাখিব 29 মে'ৰ পৰা 26 আগষ্টৰ ভিতৰতহে আপোনালোকে বিক্ৰী কৰিব পাৰিব আৰু প্ৰতি কুইণ্টেলত সমৰ্থন মূল্য হ'ব 5,450 টকা। মনত ৰাখিব 29 মে'ৰ পৰা 26 আগষ্টৰ ভিতৰতহে আপোনালোকে বিক্ৰী কৰিব পাৰিব আৰু প্ৰতি কুইণ্টেলত সমৰ্থন মূল্য হ'ব 5,450 টকা। যদি আপুনি সৰিয়হ উৎপাদন কৰিছে তেতিয়াহ'লে আপুনি অতি সোনকালে ইয়াৰ উল্লেখ কৰা বিষয়াসকলৰ লগত যোগাযোগ কৰক আৰু পৰ্টেলত প্ৰথমতে নাম পঞ্জীয়ন কৰি লওক। আৰু যদি আপোনাৰ ওচৰত কোনোবা কৃষক আছে যদি আপুনি এই ভিডিঅ'টো পাইছে তেতিয়াহ'লে ভিডিঅ'টোৰ কথাখিনি তেখেতকো জনাওক আৰু তেখেতেও উৎপাদিত শস্যৰ পৰা যিখিনি লাভ আহৰণ কৰিব লাগে সেই লাভখিনি আহৰণ কৰক চৰকাৰক উৎপাদিত শস্য বিক্ৰী কৰি। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।